হয়, পুনৰ APSC কেলেংকাৰী তদন্ত চলাই আছে। ইতিমধ্যে SIT-য়ে কেইবাগৰাকী আচলতে এই কেলেংকাৰীত অভিযুক্ত কেইবাগৰাকী ৰাজপত্ৰিত বিষয়াক আটক কৰিছে, কিন্তু এইখিনিতে কেতবোৰ সুৰুঙা ৰৈ যোৱা বুলি গুৰুতৰ অভিযোগ উত্থাপন হৈছে। কেৱল এই ক্ষেত্ৰত আন সৰ্বসাধাৰণ লোকেই নহয়, খুদ অংশুমিতা গগৈ যিগৰাকীয়ে প্ৰথম APSC কেলেংকাৰীটো উদঙাই দিছিলে, থানাত এজাহাৰ দাখিল কৰিছিলে, তেওঁ আচলতে কিছু সন্দেহ প্ৰকাশ কৰিছে, সন্দেহ ৰৈ গৈছে বুলি ইতিমধ্যে ব্যক্ত কৰিছে। আৰু বহুকেইগৰাকী ৰাজপত্ৰিত বিষয়াক যিসকলৰ বিৰুদ্ধে আচলতে ইতিমধ্যেই বিপ্লৱ কুমাৰ শৰ্মা আয়োগে ইতিমধ্যে তেওঁলোকক আচলতে অভিযুক্ত কৰিছিলে, তেনে বহুকেইগৰাকীক কিন্তু সোধপোছ কৰি শেহতীয়াকৈ এৰি দিছে। 30 গৰাকীৰো অধিক ৰাজপত্ৰিত বিষয়াক অভিযুক্ত কৰিছিলে, তাৰ ভিতৰত মাত্ৰ 6 গৰাকীক মাত্ৰ গ্ৰেপ্তাৰ কৰিছে, কিন্তু বাকীসকল এতিয়াও ৰৈ গৈছে। আৰু ইয়াৰে বহুকেইগৰাকীক কেৱল জেৰা চলাই যাবলৈ দিয়া হৈছে, যাৰ বাবে কিছু কেতবোৰ প্ৰশ্ন, সন্দেহজনক প্ৰশ্নৰ উদ্ৰেক হৈছে। এই ক্ষেত্ৰত ৰাজ্য দলৰ সভাপতি তথা বিধায়ক অখিল গগৈ আছে মোৰ কাষত, কিয়নো অখিল গগৈ বিগত সময়ছোৱাত APSC কেলেংকাৰীৰ বিৰুদ্ধে সৰব মাত মাতিছিলে, তেওঁ অকলে অনশনত বহিছিলে APSC কেলেংকাৰীৰ বিৰুদ্ধে তদন্তৰ দাবীত। অখিল গগৈ কি ক'ব এই সন্দৰ্ভত? মানে আচলতে এজন ন্যায়াধীশে, প্ৰাক্তন ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাই যেতিয়া এনকোৱাৰী কৰি 43 জন মানুহক এই কেলেংকাৰীত একদম প্ৰত্যক্ষভাৱে জড়িত থকাৰ প্ৰমাণ দেখুৱাই দিলে, 43 জন বিষয়াক, এতিয়া চাকৰিপুৰা মানুহক, আৰু তাৰ উপৰিও গোটেই লিষ্টকেইখনেই তেওঁ নাকচ কৰিবৰ কাৰণে পৰামৰ্শ দিলে, ক'লে যে এইটো একদম ক্ৰছ ভায়লেশ্যন হৈছে গোটেই পৰীক্ষাটোত, গতিকে এইটো পৰীক্ষাটোৱে নাকচ কৰি দিব লাগে। তাৰপাছত আকৌ কি SIT বহুৱাই আহে কওকচোন আপুনি। আচলতে হিমন্ত বিশ্ব শৰ্মাই নিজে এই গোটেই APSC কেলেংকাৰীটোৰ লগত এসময়ত তেওঁ নিজে অভিযুক্ত হোৱাৰ কাৰণে আৰু বোধহয় কিবা নহ'লে তেওঁ হয়তো জড়িত হৈ থকাৰ কাৰণে এতিয়া এই কেলেংকাৰী কৰা মানুহবিলাকক বচাবৰ কাৰণে এনেকুৱা ধৰণৰ নতুন নতুন বুদ্ধি উলিয়াই আছে, স্পষ্ট ইতিমধ্যে ওলাই গৈছে যে APSC সেই সময়ত 13-14 যিকেইটা ব্যস্ত পৰীক্ষা হৈছিলে এইকেইটা সম্পূৰ্ণৰূপে 2 নম্বৰী পৰীক্ষা, গতিকে তাৰ 100% পৰীক্ষা কেঞ্চেল কৰি যিবিলাকে চাকৰি পাইছিলে চবকে জেল দিব লাগে আৰু যিবিলাকে চাকৰি দিছিলে তেওঁলোককো সম্পূৰ্ণৰূপে জেল দিয়াৰ ব্যৱস্থা কৰিব লাগে। গতিকে এইটো নকৰি এতিয়া মানুহক দেখুৱাবৰ কাৰণে এজনক ধৰে দুজনক এৰে এই কামটো কৰি থকাটো কেতিয়াও ভাল হোৱা নাই, এয়া লুকা ভাকু বাকী আন একো নহয়। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আচলতে যদি দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতাৰ কথা কয়, তেখেতে নিজে এইবিলাক দুৰ্নীতিত লুটিৰি পুটিৰি হৈ থকাৰ কাৰণে এনেকৈ মানুহবিলাকক বচাই থাকিবলৈ যত্ন কৰা আমি দেখিবলৈ পাইছো, সেইটো দুৰ্ভাগ্যজনক। আমি ভাবো যে বিপ্লৱ শৰ্মাৰ প্ৰতিবেদন সম্পূৰ্ণৰূপে কাৰ্যকৰী কৰি এই 2টা দেশকে সম্পূৰ্ণৰূপে নাকচ কৰি দিব লাগে আৰু নাকচ কৰি দি যিবিলাক এই কেলেংকাৰীৰ লগত জড়িত সকলোকে জেলত ভৰাই দিয়াৰ ব্যৱস্থা কৰিব লাগে। এয়া আছিলে অখিল গগৈ ভাষ্য যে এই কেলেংকাৰীত অভিযুক্ত সকলোকে আচলতে গ্ৰেপ্তাৰৰ দাবী তুলিছে।